পৰৱৰ্তী খবৰ। কৃষ্ণাৰ দাৰাপাৰাত বনকৰ্মীৰ আক্ৰমণত জড়িত অভিযোগত আঠজনক গ্ৰেপ্তাৰ কৰা হৈছে। বন মাফিয়াৰ আক্ৰমণত এজন বনকৰ্মী নিহত হোৱাৰ লগতে আহত হৈছিল আন চাৰিজন বনকৰ্মী। বনকৰ্মীৰ আক্ৰমণত জড়িত অভিযোগত গ্ৰেপ্তাৰ হৈছিল চৰকাৰী গছ বিক্ৰেতা তথা শিক্ষক ভদ্ৰেশ্বৰ ৰাভা, বন মাফিয়াই ব্যৱহাৰ কৰা ট্ৰেক্টৰৰ মালিক দুলাল ৰাভা, চোৰাং কাঠ বেপাৰী প্ৰহ্লাদ ৰাভা, ট্ৰেক্টৰৰ চালক আনন্দ ৰাভাৰ লগতে মোহেন ৰাভা, সুৰুষ ৰাভা, প্ৰফুল্ল ৰাভা আৰু জুলিয়া ওৰফে ৰজনী ৰাভাক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। এই ঘটনাৰ পিছতে মঙলবাৰে দুধনৈত ডিজিপি উপস্থিত হৈ বন মাফিয়াৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'ব বুলি সকিয়নি দি শীঘ্ৰে এই ঘটনাত জড়িতসকলক গ্ৰেপ্তাৰৰ নিৰ্দেশ দিছিল। উল্লেখযোগ্য যে সোমবাৰে বনাঞ্চলৰ গছ কাটি থকাৰ খবৰ পাই সেই স্থানলৈ গৈছিল বনকৰ্মীৰ দলটো। তাতেই বনকৰ্মীৰ দলটোক বেয়াকৈ প্ৰহাৰ কৰে বন মাফিয়াৰ দলটোৱে। দা যাঠি জুং লৈ আক্ৰমণ কৰে বনকৰ্মীৰ দলটোক। ইয়াৰে চিকিৎসালয়লৈ নিয়াৰ পথত মৃত্যুক আঁকোৱালি লয় ৰাজবীৰ হুছেইন নামৰ বন বিভাগৰ কৰ্মচাৰীজনে। সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি হৈ আছে গাড়ী চালক নজৰুল ইছলাম ৰহমান নামৰ বনকৰ্মী, লগতে মোহেন ৰাভা, দুলাল ৰাভা, বন মাফিয়াই ব্যৱহাৰ কৰা ট্ৰেক্টৰৰ মালিক সুৰুষ ৰাভা, প্ৰহ্লাদ ৰাভা, চোৰাংকাত ব্যৱসায়ী প্ৰফুল্ল ৰাভা, জুলীয়া ওৰফে ৰজনী ৰাভা, আনন্দ ৰাভা, ট্ৰেক্টৰৰ চালক, এওঁলোকক কৰায়ত্ত কৰিছে আৰক্ষীয়ে। কৃষ্ণাৰ দাৰাপাৰাত বন মাফিয়াই বনকৰ্মীৰ দলক আক্ৰমণ কৰি এজনক হত্যা কৰা আঠটাকৈ দুৰ্বৃত্ত বৰ্তমান আৰক্ষীৰ জালত। বনকৰ্মীক আক্ৰমণ কৰা সেই আঠ দুৰ্বৃত্তৰ নাম ইতিমধ্যেই আমি উল্লেখ কৰিছোঁ। বন মাফিয়াৰ আক্ৰমণত নিহত হ'ল এগৰাকী বনকৰ্মী, তাৰ পাছতে সক্ৰিয় হৈ পৰিল অসম আৰক্ষী আৰু সক্ৰিয় হৈ আৰক্ষীয়ে এই পদক্ষেপ গ্ৰহণ কৰে। আৰু বাতৰিখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ, সোনকালে উভতি আহিম।